অঁ পাবজিটো নহ'ল, আমি পাবজি বহুত ভাল পাইছিলোঁ খেলে, কিন্তু এতিয়া আমাৰ দুখ লাগিছে। আচলতে পাবজিটো বেয়াও নহয় ভালো নহয়, আসক্তি হ'ব নালাগে। পাবজি বেয়া বন্ধ কৰাই, বেয়াও ইমান বেয়াও লগা নাই। আজি আমি পাবজি গেমটো যে নোহোৱা হৈছে বহুত দিন হ'ল, আৰু পাবজিটো নোহোৱাৰ কাৰণে মানে মানুহবিলাক এনেই অনাই বনাই ৰাস্তাই ৰাস্তাই ঘূৰি আছে। এটা মানে পাবজি গেমটো নোহোৱাৰ কাৰণে অলপমান দুখ লাগিছে আৰু, কিবা ক'ব অলপ পাবজিৰ বিষয়ে। অঁ পাবজিটো নহ'ল, আমি পাবজি বহুত ভাল পাইছিলোঁ খেলে, কিন্তু এতিয়া আমাৰ দুখ লাগিছে কাৰণ আমি পাবজি খেলিব পৰা নাই। তাৰপিছত আমাৰ এতিয়া আমি কেৰামকে খেলি আছোঁ আৰু, কেৰাম লুডু, কিন্তু আমি ফ্ৰী ফায়াৰ নেখেলোঁ, ফ্ৰী ফায়াৰ নেখেলোঁ আমি, বক পাছ গেম আহিব পাবজি ঘূৰি আহিব পুনৰ, মানে পাবজি ঘূৰি আহিব বুলি আশাৰে বাচ্ছাই আছে আৰু। অঁ আশাৰে বাচ্ছাই আছোঁ পাবজি ঘূৰি আহিব। তাৰপিছত আমাৰ অক্ষু কুমাৰে ফৌজি ইন আনি আছে, ফৌজি ইন অহা নাই, আহিব আমি ফৌজি ইনো খেলিম, পাবজিও খেলিম। এনেই পাবজি এনেই কিমান লেভেল বা কিবা কিবি কেনেকুৱা আছে? লেভেল আছিল 85, তাৰপিছত আমাৰ আৰ পি আছিল 99। খুবেই ভাল লাগিছিল পাবজি খেলি, বিৰাট স্পাৰিং আছিলে আৰু, খুব ভাল লাগে খেলি। আৰু এনেই পাবজিটো যেতিয়াৰ পৰা নহ'ল মানে তেতিয়াৰ পৰা মনটো কেনেকুৱা লাগি আছে, মানে মোবাইলটো লাৰিব মনে নাযায়, মনে নাযায় মোবাইলটো লাৰিলে কিবা পাবজি পাবজি ভাল হৈ থাকে, পাবজিটো নাই খেলিব পৰা নাই, সেনেকুৱাই আৰু। ইউটিউবকে চাম, ফেচবুককে চাম। এতিয়া পিছে পাবজি খেলা পাৰ্টনাৰবিলাক ফোন চোন কৰে নে লগ চক? অঁ কৰে ফোন, পাবজি খেলা বুলি, পাবজি নাই চোন কি খেলিবি। মই এটা কথা সুধিছোঁ আৰু, যে পাবজিটো বন্ধ হোৱাৰ কাৰণে বহুত মানে ল'ৰা ছোৱালীয়ে কান্দিছে, দুখ লৈছে। আমাৰ দুখ লাগিছে, আমি কান্দা নাই, আমাৰ দুখ লাগিছে পাবজি বন্ধ হোৱাৰ কাৰণে। পাবজি শুনিছোঁ মানে পাবজি যদি ঘূৰি নাহে তেতিয়া ফৌজি গেমটোকে খেলিম আৰু, কিন্তু ফ্ৰী ফায়াৰ নেখেলোঁ। ফ্ৰী ফায়াৰ আৰু যদি পাবজি গেমাৰ কিছুমানক লগ পাওঁ তেতিয়া আমি ভালদৰে বা আমি বহুত বহুকেইজন ব্যক্তি লগ কৰি মানে পাবজিৰ বিষয়ে আমি জানিব খুজিছোঁ। আৰু আজি মই এতিয়া দুজন আৰু লগ পালোঁ পাবজি প্লেয়াৰ, আৰু এয়া আমাক জনাব যে পাবজিটো বন্ধ হোৱাৰ কাৰণে কেনেকুৱা লাগি আছে, আৰু পাবজি আহিবনে নাই তাৰ আশা কিমান কৰি আছে, আৰু লগতে যিটো নতুন ফৌজি গেম আহিছে চ' তাৰ বিষয়ে আমি সকলোবোৰ জানিম। চ' আমি সুধিম ইয়াত মানে পাবজিটো বন্ধ হোৱাৰ কাৰণে কিবা মনত দুখ কিবা লাগিছে নেকি? হেল্ল' নমস্কাৰ। আচলতে পাবজিটো বেয়াও নহয় ভালো নহয়, আসক্তি হ'ব নালাগে বেছি পাবজি গেমটোৰ প্ৰতি, যাতে মানুহটোক পাবজি নেখেলে তাৰ প্ৰতি গুৰুত্ব ৰাখিব লাগে। পাবজি এনেকুৱা এটা গেম যিয়ে মানুহক বহুত বহুত জ্ঞানো দিব পাৰে আৰু বহুত লোকচানো কৰিব পাৰে। পাবজিৰ পৰা আমি বহুত কিবাখিনিও শিকিলোঁ, বহুত চিনি নোপোৱা মানুহকো চিনি পাইছোঁ, লগ পাইছোঁ বহুত বিদেশৰো। গতিকে পাবজি নিয়মমতে খেলিব লাগে, যেতিয়া মানে জিৰণি টাইমখিনিত খেলিব লাগে, বেছি খেলিব নালাগে, সেইখিনিয়ে আৰু। পাবজি বন্ধ হোৱাই অলপ দিগদাৰ হৈছে, কাৰণ যিখিনি টাইম আমি এনেই থাকোঁ সেইখিনি টাইম পাবজি খেলি থকা আছিলোঁ আগতে, এতিয়া আৰু এনেই থাকিব লগা হৈছে আৰু, সেয়াই আৰু। এনেই পাবজিটো যে বন্ধ হ'ল তাৰ কাৰণে কিবা দুখ? দুখ যথেষ্ট লাগিছে, কিয়নো যিখিনি সময়ত আমি এনেই থাকোঁ জিৰণি লৈ, সেইখিনি টাইমত পাবজি খেলি অকণমান টাইমখিনি খেদাব পৰা আছিলোঁ, কিন্তু এতিয়া মানে কেনেকৈ টাইমখিনি যাই থাকে সেইখিনিকে ভাবি থাকিবলগীয়া হৈছে, সেইখিনিয়ে দুখ আৰু। যিহেতু দেশৰ কাৰণে পাবজিটো বন্ধ কৰিছে, গতিকে সেইটো আমি বেয়া পোৱা নাই, কিন্তু যদি দেশৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ পাবজিটো আৰু ঘূৰাই দিয়ে তেতিয়াহ'লে আমি আৰু নথকা আনন্দিত হ'ম আৰু। মানে পাবজিটো যেতিয়া চলি আছিল তেতিয়া মানে বহুত মানে যিবিলাক আমি যিহেতু অসমীয়া চব বিভিন্ন ধৰণৰ লেংগুৱেজটো আমি কথা পাতিব লগা আছিলে পাবজিত, হয়নে নহয়? তাৰপিছত আমাৰ যিহেতু পাবজিটো বন্ধ হৈ গ'ল আমি আমাৰ অকণমান বেয়া লাগিছে দেচোন, তথাপিও মই এজন বেলেগ এজন ব্যক্তিক মই সুধিব গৈছোঁ এইবাৰ পাবজিটোৰ বিষয়ে মানে বন্ধ হোৱাৰ কাৰণে কেনেকুৱা লাগিছে। অঁ পাবজি বেয়া বন্ধ কৰাই, বেয়াও ইমান বেয়াও লগা নাই। হা
সো পাবজিৰ বিষয়ে আমি বহুকেইজন ব্যক্তিৰ পৰা জানিবলৈ পালোঁ আৰু যিহেতু পাবজিটো আমাৰ দেশৰ কাৰণে বন্ধ কৰিছে সো আমাৰ বহুখিনি ভালো হৈছে আৰু এটা ফালৰ পৰা যিবিলাকে মানে পাবজিটো খেলিছিল সো সেইবিলাকৰ অকণমান বেয়া লাগিব সো যিহেতু আমাৰ দেশৰ কাৰণে পাবজিটো বন্ধ কৰা হৈছে সো আমাক দেখুৱাই মানে হ'ল কি আমাৰ ভালে পাব লাগে যে ঠিক আছে সো পাবজিটোৰ কাৰণে যদি আমাৰ দেশখন এটা বেলেগ ফাললৈ ঢাল খায় সো আমি সেইটো নিবিচাৰোঁ সো যদি মানে হ'ল দেশ মানে হ'ল চৰকাৰে যদি বিচাৰে যে পাবজি আমাক পুনৰ দিব তেতিয়াহ'লে যিবিলাকে খেলিছিল সো সেইবিলাকে অকণমান মনত শান্তি পাব যদিও মানে হ'ল যদি সেই পাবজিটো আমাৰ পুনৰ ঘূৰি নাহে তথাপিও আমি অশান্তি ল'ব লগাৰ দৰকাৰ নাই ঠিক আছে সো বন্ধুসকল যিটো আমাৰ পাবজি বন্ধ হোৱাৰ কাৰণে কেনেকুৱা মানে হ'ল লাগি আছে যিবিলাক প্লেয়াৰ আছিল সো সেই কথাবিলাক আমি আজি এইটো ভিডিঅ'ৰ জৰিয়তে জানিবলৈ পালোঁ সো ভিডিঅ'টি চাই যদি আপুনি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এটা শেষত এটা কথা ক'ব বিচাৰোঁ আপোনালোকক যিটো আমাৰ দেশৰ কাৰণে ভাল কাম হয় যিটো আমাৰ ভাল হ'ব যিটোৰ পৰা আমি দেশখন আমি ভাল কৰিব পাৰোঁ সেইটো হোৱাটো আমি বহুখিনি বিচাৰোঁ ঠিক আছে সো জয় হিন্দ বন্দে মাতৰম।